हेलो फ्रेंड्स एंड वेलकम टू माय चैनल कूज स्टेप आको एक नतुन भिडियो आपनलोक पुनर एबार स्वागत जानालो आरो आज आमि गय आसु मामाक साबोले मामा माने आमार काकित आहि आसे मामा मामाक लेखा पाम आरो मामा आहि आसे दु कारणे आज एटा भिडियो करू बुली भाबिसु आरो आगतेउ दुबार आइसिले मामा माने अकमान दुरल हय आमार शंकरदेव नगरत आइसिले शंकरदेव नगरत स्टेट खन बहुत डांगर आसिले हेतु कारणे ভিডিও পোৱা নাছিলোঁ তাত ভালকৈ দেখা পোৱা নাছিলোঁ মামাক আৰু আমাৰ কাকীত আহি আছে এইবাৰ কাকীত আহি আছে যিহেতু অকণমান ওচৰৰ পৰা দেখা পাম মামাক সেইটো কাৰণে ভাবিছোঁ আজি এটা ভিডিঅ' বনাম বুলি ভাবিছোঁ চ' তেতিয়াহ'লে বলক আমি তাত আৰু এতিয়া আহি গ'লোঁ আমি মামাক চাবলৈ যাম বুলি আহিলোঁ আৰু পূৰা মানুহ ভিৰ হৈ আছে পূৰা মানুহ মামা এতিয়ালৈকে আহি পোৱা নাই বাৰু এতিয়া আমাৰ এম এল এ ছাৰে ভাষণ দি আছে এইফালে এম এল এ ছাৰে ভাষণ দি আছে আৰু ইফালে পূৰা মানুহ ইফালে হেলিকপ্টাৰ চাবলৈ পূৰা মানুহ ভৰ্তি হৈ আছে এতিয়া আমি বহুত টাইমে ৰ'লোঁ কিন্তু মামা এতিয়ালৈকে আহি পোৱাই নাই কেতিয়া যে আহি পাব অলপ পিছত আহি পাব বুলি কৈ আছে কিন্তু এতিয়ালৈকে মামা আহি পোৱা নাই কেতিয়া যে আহি পাব মামা আপোনাক চাবৰ কাৰণে বহুত মানুহ ৰৈ আছে আহি যোৱা তাড়াতাড়ি আৰু আমি কৈ আছিলোঁ মামা কেতিয়া আহিব বুলি কওঁতে আহি পালেহি ঔ মামা আহি আছে কেমেৰাত বাৰু ভালকৈ দেখা পোৱা নাই কিন্তু আমি দেখি পাই আছোঁ ঔ আহি পালেই আৰু অকণমান পিছতে আহি পাই যাব ও আচ্ছা এতিয়া কেমেৰাত দেখা পাই আছে ও আচ্ছা সৰু সৰুকৈ দেখা পাই আছে এতিয়া ওচৰত আহি পাই যাব ও আচ্ছা সৰু সৰুকৈ কেমেৰাত দেখা পাই আছে এতিয়া Oh, my God.
এতিয়া মামাক চাবলে পুৰা ভিৰ হৈ গ'ল আৰু এয়া চাওক মই কেনেকা ভিৰৰ মাজত আছো। এয়া পুৰা মামাক চাবলে চবে মামাক চাবলে অপেক্ষা কৰি আছে। এয়া পুৰা মানুহ চবে মামাক চাবলে অপেক্ষা কৰি আছে। আপোনালোকে নিজে বুজক নিজৰ ভাই বন্ধু বুলি দেই। আহি আছে নেকি মামা? আমাৰ খানা মাৰি গুচি গ'লে বহুত বেয়া পৰি যাব। খেলা খেলি সবেই করে আছে, খালি আমার সাইডের পর খেলা খেলি করা নাই। মামাক দিব মামাক আমার রাগ উঠলে দিই খেলা সবে মামাক মই লিফ্টত উঠাই দিম ওপরে আকো এবা মামা আকো এবা মামা আকো এবা মামা ভাইদে বেছিকে বাঁহলে আহিছা দেই বাঁহ হালি গৈছে বাঁহডাল পৰি যাবগৈ হালি গৈ আছে। আৰু এতিয়া মামাক দেখা পাই গ'লো ওৱা মামা ওৱা দেখা পাই গ'লো মামাক কেমেৰাত দেখা নাই কিন্তু মই দেখি পাই আছোঁ পুৰা ভিৰ লাগি গ'ল যি মামা ইয়াৰ লগে লগে মামা অহাৰ লগে লগে এনেকৈ এনেকুৱা ভিৰ লাগিছে নহয় বেক কেমেৰা লগাই আছোঁ কিন্তু বেক কেমেৰা লগাবই পোৱা নাই ষ্টেটলৈকে গুচিয়ে গ'ল মামা ওৱা এতিয়া ষ্টেটতহে দেখা পাম আৰু ষ্টেটলৈকে গুচিয়ে গ'ল আমাৰ ওচৰেৰে গুচিয়ে গ'ল কিন্তু বেক কেমেৰাৰে দেখাবই পোৱা নাই এনেকুৱা ভিৰ লাগিছে নহয়
অকমান এটা পিছপিনে ওলাই আহিলো। বাপরে বাপ, যিহে ভিড় লাগিছে নহয়, কেমেরা করবলে শান্তিয়ে পোৱা নাই ভালকে, এইটো কারণে মামাকো দেখাব পোৱা নাই ভালকে। আর এতিয়া আমি মামার হেলিকপ্টার চাম, উয়া তৈরিছে, তাতে মামার সিকিউরিটি বিলাকে গার্ড করে আছে, আর উয়া মামার হেলিকপ্টার, আর ও তাত মামার হেলিকপ্টার উয়া, আর মামার হেলিকপ্টার খন দেখুয়া ভিডিওটি সমাপ্ত করব লৈছো। সো ভিডিওটি চাই কেনে পালে কমেন্ট বক্সত জানাবো, আর নেক্সট ভিডিওত লগ পাম। বাই বাই।